নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু বৰ্তমান ময়ো ভালে আছোঁ। বহুদিন হ'ল ভিডিঅ' দিব পৰা নাছিলোঁ, আচলতে বিহু বুলি ব্যস্ততাৰ মাজতে দিনবোৰ গৈছেগৈ। বিহু বুলি আলহী আহে কেতিয়াবা, নহ'লে মই আলহী খাবলৈ যাবলগীয়া হয় বিহু খাবলৈ, সেনেকৈ ভিডিঅ' দিয়া হোৱা নাছিলে, সময় পোৱা নাছিলোঁ। আজি বহুত দিনৰ মূৰত সময় অলপ পাইছোঁ, গতিকে ভাবিলোঁ ভিডিঅ' এটা বনাওঁ আৰু আপোনালোকৰ মাজলৈ আকৌ ঘূৰি যাওঁ, অলপ আপোনালোকৰ লগত কথা পতাৰ লগতে আপোনালোক সকলোকে ফুৰাবলৈ লৈ যাওঁ। আজি মই কমলাবাৰী আৰু বৰহিললৈ ফুৰিবলৈ যাবলৈ ওলাইছোঁ, হাজবেণ্ড আছেহি ঘৰত, তেওঁক ক'লেও ব'লাচোন লৈ যোৱা মোক কমলাবাৰী আৰু বৰহিললৈ ফুৰাবলৈ। গতিকে ভিডিঅ'টো চাই যাওক, দেখাই যাওক আপোনালোকক ক'ত ক'ত ফুৰোঁ। আৰু ভিডিঅ'টো ভাল পালে লাইক এটা কৰি দিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া ঘৰৰ পৰা ওলাই মেলি ৰেডি হৈ আছোঁ, হাজবেণ্ডে স্কুটি ওলাব লৈছে, তাৰপিছত যাম আমি গেলেকী কমলাবাৰীলৈ। চাই গৈ থাকোঁ ভিডিঅ'টো আগলৈ আপোনালোকে সকলোৱে। আমি নাজিৰা টাউন পাইছোঁহি। এইবাৰ আহি গেলেকী চাৰিআলিত অলপমান ৰৈছোঁ, গেলেকী চাৰিআলিত কমলাবাৰীলৈ 4.5 কিলোমিটাৰ। আৰু এতিয়া আহি পাই গ'লোহি কমলাবাৰী, ধুনীয়াকৈ ফটো মাৰিবলৈ চফা কৰি থৈছোঁ, এইডোখৰ ওখ ওখ গছ আছে আৰু পৰিৱেশটো খুব শান্ত, আহি পিনি খুব ভাল লাগিছে। আচলতে মোৰ গাটো বৰ ভাল লাগে, কেনে আজি ভিডিঅ' বনাবলৈ একেবাৰে মন নাই যোৱা, হ'লেও আপোনালোকক দেখাবলৈ বুলিয়ে বনাইছোঁ। গতিকে ভিডিঅ'টো লাইক কৰি দিব আৰু চাই থাকক আগলৈ ভিডিঅ'। আৰু ইয়াত ৰৈ ফটো মাৰিলোঁ, এইবোৰ পিছফালে থকা গছকেইজোপা হৈছে তিতা চপা গছ, তাত লিখি থৈছে ধুনীয়াকৈ, ইয়াতে ফটো চটো মাৰিলোঁ। আৰু আপোনালোকেও আহিব, খুব ধুনীয়া জেগা, পিকনিক স্পট, কমলাবাৰী পিকনিক স্পট বুলি মাৰিব, মেপত ওলাই যাব ধুনীয়াকৈ, শিৱসাগৰ ডিষ্ট্ৰিক্টৰ গেলেকীত আছে। খুব ম আছে, খালি মহবোৰ ইমান আমনি কৰিছে। সবফালে একদম ঠাণ্ডা শান্ত পৰিৱেশ, চিঞৰ বাখৰ নাই, আৰু সবফালে গছ গছ, ৰ'দটো নপৰে গছৰ কাৰণে। আৰু ইয়াত ডাঙৰ এখন ফিল্ড আছে, এই ফিল্ডতে সকলোৱে পিকনিক খায়, কিনাৰে কিনাৰে বনাবলৈ দিয়ে, আৰু কিবা কিবি যদি ইয়াত ফাংচন প্ৰগ্ৰেম পতা হয় তে এইখন ফিল্ডতে পতা হয়, কমলাবাৰী ফিল্ড। এবাৰ তাৰপৰা আহি পিনি আমি পালোহি, এইফালে আছে ওখ ওখ পাহাৰ দুটা আছে আৰু ইয়াত লিখা আছে জংগল ট্ৰেকিং। এইবিলাক মাটি খটখটি বনাই থৈ দিছে, আমি এটা এটাকৈ বগাই বগাই গৈ আছোঁ। আৰু আমাৰ এজনে একদম বেগ চেগ লৈ লৈছে, ট্ৰেকিং কৰা সঁচা ট্ৰেকিং কৰা মানুহ নিচিনা লাগিছে তেওঁক দেখিবলৈ। এতিয়া অকলে উঠি গৈ আছোঁ, ওপৰত এটা সৰুকৈ ঘৰ বনাই থৈ দিছে, সিমানে বেছি একো নাই চাবলগীয়া। এইখন হৈছে কমলাবাৰী শিশু উদ্যান, তালৈ গৈ চাওঁচোন কি আছে। বৰ ধুনীয়া ধুনীয়া হাতী দুটা বনাই থৈছে, ডাঙৰ হাতী এটা আৰু সৰু পোৱালি হাতী এটা, আৰু ওচৰতে কাছ কেইজনীমান বনাই থৈছে, খুব ধুনীয়া দেখিবলৈ। আৰু এইডোখৰ ডাঙৰীয়া পূজা কৰা থান, গতিকে ইয়াত চেণ্ডেল টেণ্ডেল পিন্ধি ওচৰলৈ নাযাব, মই দূৰৰ পৰাই ভিডিঅ' কৰিছোঁ, লিখা আছে। পাৰ্কৰ ভিতৰলৈ আহি মিষ্টাৰে পুৰা খেলাত লাগি গৈছে। ময়ো জোলনা দেখি ৰ'বই নোৱাৰিলোঁ, পোন প্ৰথমে সেই জোলনাখনত বহি লৈছোঁ, তাৰপিছতে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। জোলনা খেলি মই খুব ভাল পাওঁ, আৰু এইফালে আপোনালোকক দেখাই আছোঁ পাৰ্কখনত কি কি আছে। এটা ৱাচ টাৱাৰ আছে, এইটো বহুত ওখ, এয়া বহুত ওখ, ইয়াত আমি উঠি পিনি এতিয়া ওপৰৰ পৰা কমলাবাৰীখন চাম আপোনাৰ, আৰু লগতে আপোনালোক সকলোকে দেখাম। ওপৰত পূৰা মুকলি চবফালে, আৰু আপোনালোকক এতিয়া মই দেখাইছোঁ ইয়াৰ পৰা কি দেখা পায়। ইয়াৰ পৰা গোটেই কমলাবাৰীখন দেখা পায়, যে ডাইনচৰটো, কমলাবাৰীৰ বিখ্যাত ডাইনচৰ। ইয়াৰ পৰা এইপৰা জংঘল জংঘল বাঘ গছ, সেয়াই আৰু।
আৰু এই পুখুৰীটো ডাঙৰীয়া পুখুৰী বুলি কয় আৰু ইয়াত কাছ আছে পুখুৰীটো এক পাক ফুৰি আহি পিনি সেই বৰ্ডখন দেখিছোঁ আৰু ইয়াত কাছৰ বাবে এইটো কাছ ইয়াত সংৰক্ষিত কৰা হৈছে কিন্তু আমি এজনীও কাছ দেখা নাপালোঁ আৰু ওচৰলৈ গৈ নেদেখিলোঁ এই হৈছে ডাঙৰীয়া পুখুৰী আৰু এখন উদ্যানখন আৰু এতিয়া আমি কমলাবাৰীৰ পৰা ওলাই দিলোঁ গেলেকী চাৰিআলি গৈলোঁ তাৰপিছতে এইফালে আমি বৰহিললৈ যাম দেখাই থাকিম আপোনালোকৰ আগলৈ ভিডিঅ' চাই গৈ থাকোঁ আৰু এইডোখৰ হৈছে বৰহিল ইয়াত তললৈ চাই খোজ নাকাঢ়িলে দিগদাৰ আছে গোটেই ওখৰা মখৰা হিল পৰি যাব পাৰে গতিকে যদি আপোনালোকে ইয়াত ভিডিঅ' বনাবলৈ আহে তেনেহ'লে কেমেৰাটোলৈ নাচাই পিনি তললৈ চাব মোৰ নিচিনা নহ'লে পিছলকাই পৰি যাব বহুত ডাঙৰ ডাঙৰ হিল আছে আৰু চব খলপা খলপ বাকী ধুনীয়া একদম নৈ বৈ আছে একদম কল কল শব্দ শুনিবলৈ পাইছে কিজানি আপোনালোকে দেখুৱাই আছোঁ আপোনালোকক ওচৰৰ ফালৰ ওচৰৰ পৰা চাই থাকক এইয়া দেখিছে ধুনীয়াকৈ নৈ বহি আহিছে আৰু ইয়াত চাগে দেৱী বিসৰ্জনো কৰে নেকি এইবিলাক কৰি আছে চাগে ধুনীয়াকৈ বৈ আহিছে নৈ গোটেই ভিউটো চাওক আপোনালোকে আৰু এইডোখৰ বৰহিল ৰাম সেতু বুলি কয় বৰহিল আমাৰ শিৱসাগৰ ডিষ্ট্ৰিক্টৰ বিহুগড়ত আছে আৰু এই বৰহিলডোখৰে মানে আমাৰ নাগালেণ্ড আৰু অসমৰ বৰ্ডাৰ হয় এই পাৰটো অসম তাৰ ইপাৰটো নাগালেণ্ড আমি এতিয়া আছোঁ অসমৰ পাৰত আৰু মোৰ পিছফালে যিটো আছে সেইটো হৈছে নাগালেণ্ডৰ নাগালেণ্ড আমি দেখি মই ৰ'বই নোৱাৰিলোঁ এয়া আহি একদম নামিয়ে দিলোঁ বেছি তললৈ নামি নাযাওঁ ভয় লাগে এইডোখৰতে ৰৈ আছোঁ একদম ধুনীয়াকৈ পানী আহি খুন্দিয়াইছে সি ভৰিত আৰু পানীখিনি খুব ঠাণ্ডা আমি য'লৈকে ফুৰিবলৈ যাওঁ তাৰ পৰা এটা এটা চিন লৈ আহিব লাগে সেইকাৰণে মই ইয়াৰ পৰা পাঁচটা হিল লৈ লৈছোঁ এইকেইটা ধুনীয়াকৈ ঘৰত যামগৈ আৰু কমলাবাৰীৰ পৰা মই এটা ৱাল হেংগিং আনিলোঁ আপোনালোকক দেখাম পিছত ভিডিঅ'টোত সেইফালে দেখাম আহি ফটো মাৰিলোঁ ভিডিঅ' বনালোঁ আৰু এতিয়া ইয়াৰ পৰা ওলাই দিওঁ 3:30 বাজিলে ওলাই পিনি গেলেকীত মোৰ আপাৰ ঘৰ আছে আপাৰ ঘৰত সোমামগৈ এৰি থৈ গৈছিলোঁ